নমস্কাৰ দৰ্শক সকল, জাভাত পলিমৰফিজম ইয়াৰ টিউটৰিয়েলত আপোনাক স্বাগতম। ইয়াতে আমি শিকিম জাভাত পলিমৰফিজম, ৰানটাইম পলিমৰফিজম, ভাৰ্চুৱেল মেথড ইনভোকেশ্যন আৰু কম্পাইল টাইম পলিমৰফিজম। ইয়াতে ব্যৱহাৰ কৰিছো উবুণ্টু লিনাক্স সংস্কৰণ 12.04, জেডিকে সংস্কৰণ 1.7 আৰু ইক্লিপছ 4.3.1। টিউটৰিয়েলটো অনুসৰণ কৰিবলৈ জাভা আৰু ইক্লিপছ IDE ইয়াৰ মৌলিক জ্ঞান থাকিব লাগিব। সাবক্লাছিং, মেথড অভাৰৰাইডিং আৰু অভাৰলোডিং সম্পৰ্কে জ্ঞান থাকিব লাগিব। নহলে প্ৰাসংগিক জাভা টিউটৰিয়েলবোৰৰ বাবে আমাৰ ৱেবচাইটত যাওক। পলিমৰফিজম ই এটা অবজেক্টৰ বিভিন্ন ৰূপ লোৱাৰ ক্ষমতা ৰাখে। পলিমৰফিজম ইয়াৰ প্ৰধান সুবিধা হ'ল ৰিডাকশ্যন অৱ কমপ্লেক্সিটি আৰু কোড ৰিইউজেবিলিটি। জাভাত দুটা ধৰণৰ পলিমৰফিজম আছে, কম্পাইল টাইম আৰু ৰান টাইম পলিমৰফিজম। কম্পাইল টাইম পলিমৰফিজম মূলত মেথড অভাৰলোডিং হিচাপে পৰিচিত, এইটোক ষ্টেটিক বাইণ্ডিং বোলে। ৰান টাইম পলিমৰফিজম মূলত মেথড অভাৰৰাইডিং হিচাপে পৰিচিত, এইটোক ডাইনামিক বাইণ্ডিঙো বোলে। আমি ইতিমধ্যে ৰান টাইম পলিমৰফিজম অৰ্থাৎ মেথড অভাৰৰাইডিং সম্পৰ্কে শিকিছো। ইক্লিপছ IDE ইয়াত যাওঁ। মই ইতিমধ্যে পূৰ্বৰ টিউটৰিয়েলত মাই প্ৰজেক্ট নামৰ প্ৰজেক্ট বনাইছো। ইউজিং ফাইনেল কীৱৰ্ড টিউটৰিয়েলৰ কোড ফাইল লওঁ। এমপ্লয় ক্লাছ হ'ল পেৰেণ্ট ক্লাছ, মেনেজাৰ ক্লাছ হ'ল চাব ক্লাছ। মেনেজাৰ ক্লাছত এটা অতিৰিক্ত ভেৰিয়েবল ডিপাৰ্টমেণ্ট আছে। মেনেজাৰ ক্লাছ মেথড গেট ডিটেইলছ এমপ্লয় ক্লাছ মেথড গেট ডিটেইলছক অভাৰৰাইড কৰে। আমি মেনেজাৰ ক্লাছ অবজেক্ট দ্বাৰা গেট ডিটেইলছ মেথডক কল কৰিছো, অৰ্থাৎ মেনেজাৰ। বিৱৰণক প্ৰিণ্ট কৰিবলৈ লিখক চিষ্টেম ডট আউট ডট প্ৰিণ্ট এলেন ডিটেইলছ অফ মেনেজাৰ ক্লাছ। প্ৰগ্ৰাম সংৰক্ষণ কৰি ৰান কৰক। আমি আউটপুটত ডিপাৰ্টমেণ্ট ভেৰিয়েবল ভেলু দেখো। সেয়ে চাবক্লাছ মেথডক ৰান টাইমত প্ৰয়োগ কৰা হয়। মেথড ইনভকেশ্যন JVM দ্বাৰা নিৰ্ধাৰণ কৰা হয়, কম্পাইলাৰ দ্বাৰা নহয়। সেয়ে এইটোক ৰান টাইম পলিমৰফিজম বা মেথড অভাৰৰাইডিং হিচাপে পৰিচিত। আমি ৰান টাইম পলিমৰফিজম শিকিছো। এতিয়া ভাৰ্চুৱেল মেথড ইনভকেশ্যন শিকো। ইক্লিপছ IDEত এমপ্লয় ক্লাছত আহক। ভেৰিয়েবল নেম ইয়াৰ বাবে ষ্টেটিক আৰু ফাইনেল কীৱৰ্ড আঁতৰাওক। মেথড ছেট নেম ইয়াক আনকমেণ্ট কৰক। ষ্টেটিক ব্লক আঁতৰাওক। ফাইলটো সংৰক্ষণ কৰক। টেষ্ট এমপ্লয় ক্লাছত আহক। ভেলু মেনেজাৰ ডট ছেট নেম নিকিতা দিনেশ ইয়াক আনকমেণ্ট কৰক। এই উদাহৰণক আনকমেণ্ট কৰো কাৰণ এমপ্লয় ক্লাছত ছেট নেম মেথডক আনকমেণ্ট কৰিছিলো। এতিয়া এমপ্লয় ক্লাছৰ বাবে এমপ্লয় অবজেক্ট EMP1 দেখাওঁ। লিখক এমপ্লয় EMP1 ইকুৱেল টু নিউ এমপ্লয়ী অপেন আৰু ক্লোজ প্ৰথম বন্ধনী ছেমিকলন। এতিয়া এমপ্লয় ক্লাছৰ বাবে ছেট ইমেইল আৰু ছেট নেম ইয়াৰ বাবে ভেলু ইনিচিয়েলাইজ কৰক। লিখক EMP1 ডট ছেট নেম জয়েশ, EMP1 ডট ছেট ইমেইল pqr@gmail.com। এমপ্লয়ী বিৱৰণ প্ৰিণ্ট কৰিবলৈ লিখক চিষ্টেম ডট আউট ডট প্ৰিণ্ট এলেন ডিটেইলছ অফ এমপ্লয়ী ক্লাছ EMP1 ডট গেট ডিটেইলছ ছেমিকলন। এমপ্লয়ী ক্লাছৰ বাবে মেনেজাৰ অবজেক্ট EMP2 দেখাওঁ। লিখক এমপ্লয়ী EMP2 ইকুৱেল টু নিউ মেনেজাৰ অপেন আৰু ক্লোজ প্ৰথম বন্ধনী ছেমিকলন। আমি এইটো কৰিবলৈ সক্ষম কাৰণ যিকোনো জাভা অবজেক্ট
যি একাধিক ইউজাৰ টেষ্ট পাছ কৰে হল পলিমৰফিক। জাভাত সকলো অবজেক্ট হল পলিমৰফিক কাৰণ যিকোনো অবজেক্টে ইউজাৰ টেষ্ট তাৰ নিজস্ব ধৰণ আৰু ক্লাছ অবজেক্টৰ বাবে পাছ কৰিব। A manager is an employee. A manager is a manager. A manager is an object. Reference variable দ্বাৰা কোনো object পৰ্যন্ত পাবলৈ মাত্ৰ এটা সম্ভাব্য উপায় আছে। Reference variables যেনে emp1, emp2 আৰু manager। ইয়াতে দুটা manager object দেখাওঁ। প্ৰথমটো যি employee class উল্লেখ কৰে আৰু দ্বিতীয়টো যি manager class উল্লেখ কৰে। EMP2 অবজেক্ট দ্বাৰা set email, set name আৰু set department ইয়াৰ বাবে ভেলু ইনিচিয়েলাইজ কৰো। লিখক emp2.setName Ankita, emp2.setEmail xyz@gmail.com, emp2.setDepartment IT। আমি এটা এৰৰ দেখো। The method setDepartment string is undefined for the type employee. কারণ setDepartment method employee ইয়াৰ বাবে বিদ্যমান নহয়। এতিয়া emp2.setDepartment IT অতৰাই দিয়ক। বিৱৰণক প্ৰিণ্ট কৰিবলৈ লিখক system.out.println Details of manager class emp2.getDetails semicolon প্ৰগ্ৰামটো সংৰক্ষণ কৰি ৰান কৰক। ইয়াতে আউটপুটত আমি manager of ইয়াক খালি পাইছো কাৰণ আমি emp2 দ্বাৰা manager classত department initialize কৰা নাই। ডেমোৰ উদ্দেশ্য ডিফল্ট ডিপাৰ্টমেণ্ট হল আইটি। মেনেজাৰ ক্লাছত যাওক আৰু ডিপাৰ্টমেণ্টৰ বাবে ভেলু ইনিচিয়েলাইজ কৰক। প্ৰগ্ৰামটো সংৰক্ষণ কৰি ৰান কৰক। আউটপুট হল এমপ্লয়ী অবজেক্ট এমপ্লয়ী ক্লাছ উল্লেখ কৰি। মেনেজাৰ অবজেক্ট এমপ্লয়ী ক্লাছ উল্লেখ কৰি আৰু মেনেজাৰ অবজেক্ট মেনেজাৰ ক্লাছ উল্লেখ কৰি। ইয়াতে দেখো যে মেনেজাৰ ক্লাছৰ গেট ডিটেইলছ মেথডক emp2 দ্বাৰা কল কৰা হয়। কিন্তু যেতিয়া emp2 set departmentক কল কৰাৰ চেষ্টা কৰে এইটো এৰৰ পায়। ইয়াৰ কাৰণ নিম্নৰূপ। কম্পাইলাৰে emp2.getDetails ইয়াৰ সময়ত এমপ্লয়ী ক্লাছত গেট ডিটেইলছ মেথড দেখে। এইটোৱে কোনো এৰৰ নিদিয়ে আৰু কোডটোক চেক কৰে। ৰান টাইমত যদিও মেনেজাৰ ক্লাছত JVM গেট ডিটেইলছ লাগু কৰে কাৰণ মেনেজাৰ ক্লাছৰ গেট ডিটেইলছ এমপ্লয়ী ক্লাছৰ গেট ডিটেইলছ ইয়াক অভাৰৰাইড কৰে। আমি মেনেজাৰ ক্লাছৰ গেট ডিটেইলছ অনুযায়ী আউটপুট পাওঁ। কিন্তু কম্পাইলাৰে এমপ্লয়ী ক্লাছত ছেট ডিপাৰ্টমেণ্ট মেথড নেদেখে। সেয়ে emp2ক কল কৰিলে set department এটা এৰৰ দিয়ে। ইয়াত এমপ্লয়ী মেথড গেট ডিটেইলছ এমপ্লয়ী ক্লাছৰ বাবে লাগু হয়। কম্পাইলাৰে emp1.getDetails ইয়াৰ সময়ত গেট ডিটেইলছৰ বাবে এমপ্লয়ী ক্লাছ উল্লেখ কৰে। ৰান টাইমত JVM এমপ্লয়ী ক্লাছত গেট ডিটেইলছ লাগু কৰে। আমি এমপ্লয়ী ক্লাছৰ গেট ডিটেইলছ অনুযায়ী আউটপুট পাওঁ। সেয়ে JVM অবজেক্টৰ বাবে উপযুক্ত মেথডক কল কৰে যি প্ৰতিটো ভেৰিয়েবলত নিৰ্দিষ্ট কৰা হয়। এই ব্যৱহাৰ ভাৰ্চুৱেল মেথড ইনভকেশ্যন ৰূপে উল্লেখ কৰা হয়। মেথডক ভাৰ্চুৱেল মেথড হিচাপে উল্লেখিত। জাভাত সকলো মেথডে এই উপায়ত আচৰণ কৰে। আমি সফলভাৱে শিকিছো যে ভাৰ্চুৱেল মেথড ইনভকেশ্যন কি। আমি ইতিমধ্যে কম্পাইল টাইম পলিমৰফিজিম অৰ্থাৎ মেথড অভাৰলোডিং সম্পৰ্কে শিকিছো। সংক্ষেপে দেখো যে কম্পাইল টাইম পলিমৰফিজিম কি। কম্পাইল টাইম পলিমৰফিজিমত ক্লাছত একাধিক মেথড থাকিব পাৰে। মেথডৰ একেই নাম হয় কিন্তু বিভিন্ন আৰ্গুমেণ্ট সহ।
কম্পাইলাৰে কম্পাইল টাইমত মেথডক কল কৰিবলৈ সক্ষম হয়, সেই কাৰণেই এইটো কম্পাইল টাইম পলিমৰফিজম নামৰ পৰিচিত। সংক্ষেপে ইয়াতে আমি শিকিছো জাভাত পলিমৰফিজম কি, ৰানটাইম পলিমৰফিজম, ভাৰ্চুৱেল মেথড ইনভকেশ্যন আৰু কম্পাইল টাইম পলিমৰফিজম। অনুশীলনী হিচাপে ভেহিকল আৰু বাইক ক্লাছৰ বাবে আগৰ টিউটৰিয়েলত ব্যৱহাৰ কৰা মেথডক অভাৰৰাইড কৰক। নিম্ন লিংকত উপলব্ধ ভিডিঅটোৱে প্ৰকল্পক সাৰাংক্ষেপে বুজায়, এইটো চাওক। স্পকেন টিউটৰিয়েল প্ৰকল্প দলে কৰ্মশালাৰ আয়োজন কৰে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰশংসা পত্ৰ দিয়া হয়। অধিক জানিবলৈ আমালৈ লিখক। স্পকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ অংশ বিশেষ। এইটো ভাৰত চৰকাৰৰ NMEICT MHRD দ্বাৰা সমৰ্থিত। এই বিষয়ত বিস্তাৰিত তথ্য এই লিংকত প্ৰাপ্তিসাধ্য। IIT বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো। অংশগ্ৰহণৰ বাবে ধন্যবাদ।